Namaskar friends, my pranjal apnalok sokoloke swagatam janaisu Assamese TV pranjal or eta video friends. Aji moi olop Lanka le aisilu aru aha pisot mo bike khonot olop senor problem aisil gotike etu grace ot moi ahi bike khon mo thik korisu. Hoi gol dada ei dada jone mor sandal thik kori dile tekheter eta khub dhonia grace hoy yat bohut gari tekhete thik thik kori thake khub ki toka hoyse. So, this is the way to the other dog. Nidila is the one to do. This is a side of the fence. It is a hoggle. It is a push up at the digital. It is a helmet. Raincoat to pahar gosilu apna ke dicho gulo nike ena kala ise hata kapur ekhon dek dara ekhon ase Lanka town ole aisilu olop kamo karone gote pani pani hoy gol hata kapur nai. তো ফ্রেন্ডস যেতিয়া মই বাইকখন ঠিক কৰিব দিছিল এটো সময়তে অলপ বৰখন আহিছিলে তে বৰখন আহাৰ বাইকখন যেতিয়া বাহিৰত আছিল গুটে বাইকখনত বৰখন পৰি গুটে পানী পানী হৈ গৈছিল গটিকে ফ্রেন্ডস সেই পানীখিনি মুছিবৰ কাৰণে দাদাজনক মই এখন ফাটা কাপো আনিব দিছো তো তেখেতে গোল ফাটা কাপো আনিবলৈ সেই দোকানখনৰ পৰা আৰু মই ভাবিলোঁ আপোনালোকক অকমান সেই লংকাত যি সকল মানুহে আজি বজাৰ কৰিব আহিছে আজি যেহেতু মঙ্গলবাৰ এই মঙ্গলবাৰ দিনাখন লংকাত বজাৰ হয় আৰু আজি অলপ ভিৰ ভাৰটো অলপ বেছি হয় আৰু গাড়ী মটৰবোৰো খুব চলাচল কৰি থাকে তো তাকে অকমান আপোনালোকক দেখুৱাই আছো ফ্ৰেন্ডছ আপোনালোকে চাই থাককচোন ইয়া দেখিছে আপোনালোকে ৰাস্তা পদূলি ইমান ভাল নহয় তো ৰাস্তা বনাই আছে অলৰেডি লংকা চহৰত এখন হল মোৰ বাসন্তিখন এই বাসন্তিখন মুছিবলৈ কাৰণে তেখেতে তো ফ্ৰেন্ডছ ইয়া তেখেতে আনিছে মই এটা বাইকখন মুছি লওঁ তো ফ্রেন্ডস মই এতিয়া লংকা বজাৰৰ পৰা আহিলো মোৰ বাইকখন ঠিক কৰি আনিলো কিন্তু এতিয়া বৰ্তমান ৰাস্তাত আহোঁতে বৰখন পৰিছে বৰখন পৰাৰ কাৰণে মই এই ঘৰটোৰ ভিতৰতে অলপ ৰখিলো আৰু মোৰ বাইকখন মই তাতে ৰাখিছো তো ফ্রেন্ডস ব্লকটো বেলেগ একো নাই খালি জাষ্ট এইখিনি আছিলে মই লংকালৈ গৈছিলো তাকে আপোনালোকক অলপ দেখুৱালো এইখিনিতে মোৰ এতিয়া মই বৰষুণ পৰাৰ কাৰণে ইয়াতে ৰখি আছো তো ফ্ৰেণ্ডছ ইমানতে ব্লগটো ৰাখিছোঁ আকৌ এটা নতুন ভিডিঅ'লৈ আকৌ লগ পাম আজিলৈ আহিছোঁ ধন্যবাদ জয় অসম জয় হিন্দ।